উভতি হয় ম হেৰি হৈ উঠা নাইকিয়া সেইটো চৰকাৰৰ হয়তো চাগে টকাৰ কিবা গণ্ডগোল চলিছে বা যিটো কোম্পানীয়ে সেইটো হাতত লৈছিল সেই কোম্পানীয়ে সেই টকাখিনিক হয়তো ভালকৈ খটুৱাব জনা নাই বা খটুৱাব পৰা নাই সেইটো কাৰণে তেওঁলোকে বস্তুটো তৈয়াৰ কৰিব পৰা নাইকিয়া এই পথ নেতামুখী অহা অহা যোৱা কৰি আছে অসুবিধা চবৰে হয় ৰাইজৰ হয় দহজনৰ হয় বহুতৰে হয় অসুবিধা কিয় নহয় ৰাতি যেতিয়া আপোনালোকে ইয়াতো নাথাকে ধম ধম যি চাউণ্ড দিব মানুহ ওচৰৰ মানুহ শুব নোৱাৰে কাৰণ স্পীডত আহে গাড়ীবিলাক যুক্ত মঠৰ বাবে কলিয়াবৰ তিনিআলি মূৰণ সেইটো আজি প্ৰায় বাৰটা বছৰ সেইখন উন্নীত নহ'ল স্পষ্ট কথা মই এটা কথা একদম আপোনালোকক কব বিচাৰো যে কলিয়াব সেই দলংখনত কাম কৰা হাজিৰা বটালি মাৰি থাকে চৰকাৰখনৰ এই ক্ষেত্ৰত এন এছ আই ডি চি এলৰ একো মানে ইমান এটা গাত গাত বৃহৎ বৃহৎ গাত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত তাত যিসকল এম্বুলেঞ্চ যায় ৰোগীসকল যায় গৰ্ভৱতী মহিলাসকল যায় চৰকাৰে এই ক্ষেত্ৰত তেওঁলোকৰ ৰজা মহ সেই পথটো দি অহা যোৱা কৰে কলিয়াবৰ অসমৰ মধ্যস্থল মধ্যস্থলৰ উৰণীয়া সেতুৰ কথা অসমৰ ৰাইজে সোধে আমাক আমি তেতিয়া লজ্জিত যে এখন চৰকাৰে আজিলৈকে এখন উৰণীয়া সেতু সম্পূৰ্ণ কৰিব নোৱাৰে বাৰটা বছৰ কলিয়াবৰৰ ৰাইজক ঠগি ঠগি এই এন এছ আই ডি চি এল আৰু চৰকাৰে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰিলে গতিকে আমি দাবী জনাব বিচাৰিছো উৰণীয়া সেতুখনৰ ক্ষেত্ৰত অতি সোনকালে বিহিত ব্যৱস্থা গ্ৰহণ কৰক আমি নিশ্চয় সেইখিনিৰ বাবে পুনৰবাৰ এটা কথা কওঁ যে মোৰ যোনটো পৰিসীমা আছে সেই পৰিসীমাৰ ভিতৰত থাকি মই মোৰ কামখিনি কৰিব পাৰিম মই উচিত মহলত সেইটো যিহেতুকে কেন্দ্ৰীয় চৰকাৰৰ আমাৰ নেহাইৰ হাতত যোনটো আছে নেশ্যনেল হাইৱেজ তেওঁলোকৰ লগত ইতিমধ্যে আমাৰ এলানি আলোচনা হৈ গৈছে আৰু বাৰিষাকালত বিশেষকৈ যোনবোৰ ৰভাৰ ব্ৰীজ থাকে তাত দেখিব উইফ হ'ল বুলি যোনটো কয় সেইটো চাফা কৰিব লাগে যোনবোৰ ৰাস্তা আছে য'ত হঠাৎ গ'লে দেখিছোঁ ৱেভ বুলি কয় হঠাৎ এনেকৈ আহি পেলাই গাড়ীখন একদম উৰি যোৱাৰ নিচিনাকৈ বুজাবি সেইখিনি কথা আমি যোৱাবাৰ ডি এছ আৰ চি মিটিঙত তেওঁলোকক কৈছোঁ আৰু তেওঁলোকৰো হয়তো কিছুমান অসুবিধা আছে মই এতিয়া কাকো দোষাৰোপ কৰিব নিবিচাৰোঁ কিন্তু আয়ুক্তজন হিচাপে এইখিনি কথা পদে পদে তেওঁলোকক উনুকিয়াই থকাটো মোৰ দায়িত্ব